Hello everyone. Good evening to everyone. I hope মোৰ ভয়েসটো সকলোৱে ভালকে শুনিছে. Okay, so আজি এটা আমি ইম্পৰ্টেন্ট সেশন কৰিবৰ কাৰণে গৈ আছিলো. That is JDO কাৰণে যেটি statistical analysis part হয়. সেই পাৰ্টটোৰ ওপৰত কেইটামান MCQ আমি ডিসকাস কৰিম. Okay? So এটো আমাৰ mock test 5 হয় আৰু যি সকলে আগৰখিনি চোৱা নাই আপোনালোকে চাই ল'ব আমি ইম্পৰ্টেন্ট কোৱেশ্চন সমূহ ডিসকাস কৰি আছো আৰু অলসো JDO mock test is available in our exam tracker app. So description box to আপোনালোকে চেক কৰিব JDO full length mock test আৰু JDO full course দুইটা available আছে description to এবাৰ চেক কৰিব. So প্ৰথম কোৱেশ্চন আৰু যি সকলে আনসাৰ জানে সকলোৱে পাৰ্টিসিপেট কৰিব. Okay. So এটো প্ৰ্যাকটিছৰ নিচিনা হ'ব যি সকলে অলৰেডি সেশন সমূহ আগতে কৰিছে তেওঁলোকৰ কাৰণে ৰিভিজন নিচিনা হ'ব আৰু নতুনকে যি সকল আহিছে তেওঁলোকে কিছুমান কনসেপ্টৰ সহায়ত MCQ সমূহ কৰিবৰ কাৰণে চেষ্টা কৰিব আৰু কনসেপ্ট বিলাকো মই অলপ আপোনালোকক কৈ যাওঁ. So question number 1. Series in which frequencies are continuously added corresponding to each class interval in the series. So statistical analysis বুলি আপোনালোকৰ part 2 আছে, right? Statistical analysis ত আপোনালোকে কি কৰিব যেহেতু আপোনালোকৰ পোষ্টটো হৈছে JDO যাক আমি আগতে ৰিসাৰ্চ এসিস্ট্যান্ট বুলি কৈছিলো, right? ৰিসাৰ্চ এসিস্ট্যান্ট বুলি কয় তেওঁলোকৰ মেইন কামে হয় যেহেতু কিছুমান প্ৰজেক্ট কিছুমান স্কিম এবিলাকৰ মানে দায়িত্ব লোৱাটো. ওকে, হেবিলাক চোৱাটো আৰু তাত মেইনলি ডাটা ৰিলেটেড কাম থাকে. ওকে, ডাটা যিকোনো প্ৰকাৰৰ ডাটা হ'ব পাৰে. সো হে তাতে কিছুমান স্ট্যাটিস্টিক্স সৰু হুৰাক বেসিক কনসেপ্ট কিছুমান ব্যৱহাৰ কৰিব লগা হয়. সো সেই কাৰণে একচুয়ালি এই পাৰ্টটো ইনক্লুড কৰিছে আৰু বেসিক স্ট্যাটিস্টিক্স খিনিয়ে তোমালোকৰ আহিব মেইনলি. Okay, so answer ahi gol aru shuddha uttortu hobo yes cumulative frequency series. So jetia ami frequency bilako frequency mane gom paise na number of occurrences in a series. Okay, so kiman particular ta number kiman আহিছে same number to ঠিক আছে frequency bilako continuously jetia add koru tetia hole hetu ami ki pau cumulative frequency series pau. Okay, ইয়াৰ আমি কোৱেশ্চনো কৰিম নিউমেৰিকেলসও কৰিম. So ইয়াতে আমাৰ মেইনলি ইন্ডিভিজুয়াল ফ্ৰিকুৱেন্সি আছে আৰু কিউমুলেটিভ ফ্ৰিকুৱেন্সি আছে. ঠিক আছে, ইন্ডিভিজুয়াল ফ্ৰিকুৱেন্সিত তোমালোকে সোৱা 10 20 10 then 30 10. ওকে, এটো হৈছে ইন্ডিভিজুয়াল ফ্ৰিকুৱেন্সি. ইয়াত কোনটো নাম্বাৰ কিমান বাৰ আহিছে কিমান বাৰ অকাৰেন্সেস হৈছে. ওকে, সো 10 20 10 30 10 টো বেছি বাৰ হৈছে. সো 10 হ'ব আমাৰ ইন্ডিভিজুয়াল frequency ক্ষেত্ৰত 10 is our frequency আৰু যাক আমি কি বুলি কও মোড বুলি কও. ওকে, সো কিউমুলেটিভ ফ্ৰিকুৱেন্সি কি হয় যেতিয়া এই ফ্ৰিকুৱেন্সি বিলাকক আমি এড কৰো. ওকে, 5 এড কৰিলো ইয়াতে তাৰপিছত 5 + 7 12 হল 12 + 8 20 হল. সো এইবিলাক হৈছে আমাৰ কিউমুলেটিভ ফ্ৰিকুৱেন্সি. ওকে, next question number 2. Statistical analysis or notes নাই কাৰণ statistical analysis or notes এটো কাৰণে নাই আমি যোনবিলাক প্ৰ্যাকটিক্যাল প্ৰবলেম হয় হে প্ৰ্যাকটিক্যাল প্ৰবলেম বিলাকে সলভ কৰো. ঠিক আছে, যদি তোমাক নোটস লাগে নোটসৰ লগত ভিডিও আছে একচুয়ালি তেতিয়া হলে আমাৰ JDO ফুল কোর্সটো চাব পাৰা কিন্তু তাত নোটস পঢ়ি ইমান লাভ নাই যিমান কনসেপচুয়াল প্ৰ্যাকটিস কৰি পেলাই লাভ আছে. ঠিক আছে, মই হেতুৱে কওঁ যিমান পাৰি হিমান MCQ প্ৰ্যাকটিস কৰা আৰু কনসেপ্ট বিলাক পঢ়া. স্ট্যাটিস্টিক্সত নোটস পঢ়ি লাভ নাই, তুমি কৰিব লাগিব প্ৰ্যাকটিস কৰিব লাগিব তেতিয়াহে কামত দিব. যে থিওৰি নিচিনা নহয় বস্তুটো জিকে নিচিনা নহয় যে পঢ়িলো বুজিলো পৰীক্ষাত আহিলে হৈ গল. ওকে, তেনেকুৱা কথা নহয়, সব প্ৰ্যাকটিক্যাল কৰিব লাগিব. সো হেতুৱে সো ভিডিও লগত PDF বিলাক আছে. So question number 2, the number of times a particular value occur in a data set. Cumulative frequency, relative simple and percentage frequency আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব simple frequency. Okay, আগৰটো আমাৰ cumulative frequency আছে এটো হৈছে simple frequency, number of occurrences in a data set. কিমান বাৰ হৈছে how many times a value that is appear in a data set, it is called simple frequency. Okay, next question number 3. Which of the following is a form of data presentation?
data presentation, form of data presentation kungita hoy, textual presentation, tabular presentation, diagrammatic presentation, all of this. So what will be the correct answer? Okay, সহজ প্ৰশ্ন হ'ব তোমালোকে statistics নপঢ়িলেও এইটো actually পাৰিব লাগে yes all of this textually আমি present কৰো table format কৰো diagrammatically আমি present কৰো right so textual tabular and diagrammatic next question number 4 presenting data in a paragraph or sentences is called so যিকোনো data set আমি paragraph wise analysis কৰিলে বা sentenceত যেতিয়া আমি লিখো data set এটা for example এবাৰ GDP আমাৰ 22.5% increase হৈছে for example এনেকে যদি আমি presentation কৰো তাক কি বুলি কোৱা যায় question number 4 tabular textual diagrammatic ne graphical presentation আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব B that is textual presentation yes textual presentation is kind like reports and summaries right next question number 5 bar diagram pie chart and histogram are example of textual diagrammatic presentation tabular marginal frequency bar diagram pie chart histogram ebilak to tumaloke class ot paisai right so it is called diagrammatic presentation সহজ প্ৰশ্নই আছিল next pie chart is most suitable for showing so pie chart এনেকে আমি pie chart আকু right 360 degree যোনটো ডায়াগ্ৰাম হয় ইয়াত পাৰ্ট হিচাপে লাষ্ট আমি সেশন এটাত পাই চাৰ্টৰ কথা কৈছিল যে টোটাল এটা এক্সপেন্ডিচাৰ ঘৰ এখনৰ টোটাল এক্সপেন্ডিচাৰত আমাৰ ফৰ এক্সাম্পল হাউস ৰেন্টত কিমান গ'ল ওকে দেন ফুডত কিমান গ'ল নেক্সট আমাৰ যেনিবা ক্লথিংত কিমান গ'ল সো এবিলাক আমি পাৰ্ট কে দেখাও উইথ দা হেল্প অফ পাই চাৰ্ট ওকে আৰু ইয়াৰ শুদ্ধ উত্তৰটো সেই কাৰণে হ'ব পাৰ্টস অফ এ হোল ওকে সো টোটাল এক্সপেন্ডিচাৰ যদি আমি 3000 ধৰো সো 3000 ৰ কোট ক্লথিং হাউসিং ফুডত আমাৰ খৰচ যে পাৰ্টস অফ এ হোল হ'ব ৰাইট নেক্সট question 7 one of the method of determining mood is so mood eta arithmetic mood eta amar ki hoy average hoy right so amar tini prokarar averages ase that is mean median right mean median and mood tini prokarar ase aru ei tini prokarar average jor majot kisuman relationship ase ঠিক আছে এই রিলেশনশিপ বিলাক জনাটো বহুত ইম্পর্টেন্ট হয় আৰু ইয়াতে প্ৰশ্নটো একচুয়ালি হেতুৱে হুদিছে যে মুড ডিটারমাইনিংৰ ফৰ্মুলাটো কি হয় হুদিছে কি কেনেকে আমি মুড ডিটারমাইন কৰিব পাৰো কোৱেশ্চন নম্বৰ 7 ওকে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব B that is option B mood is equal to 3 median and 2 mood এতিয়া ইয়াৰ যদি দুটা ভ্যালু আমি পাই যাও আমি মোড ধুনিয়াকে উলিয়াব পাৰিম রাইট সো মোড 3 median minus 2 mean ইয়াতে এটো মনত ৰখা এটা ট্ৰিক্স আছে মিডিয়ানটো সদায় মাজত থাকে তোমালকে মন ৰাখিবা মিডিয়ানটো সদায় মাজত থাকে আৰু যেহেতু মুড মিডিয়ান মিন হয় তিনিটা এভাৰেজ আছে তো 3 ইয়াত লাগে এনেকে তোমালকে মনত ৰাখি থবা যি সকল স্ট্যাটিস্টিক্সৰ ব্যাকগ্ৰাউণ্ডৰ নহয় ঠিক আছে ওকে ৰিলেশনৰ কথা তোমালকক কৈছিলো মিন মিডিয়ান মুডৰ ৰিলেশন কি হয় যেতিয়া মিন মিডিয়ান মুডৰ ভ্যালুটো সমান হয় তাক আমি সিমেট্ৰিক্যাল ফ্ৰিকুৱেন্সি ডিস্ট্ৰিবিউশন বুলি কওঁ সিমেট্ৰিক্যাল আৰু যদি এনেকুৱা ধৰণৰ হয় mean is greater than median at median is greater than mood এনেকুৱা হলে positively skewed বুলি কোৱা হয় ওকে আৰু সদায় মনত ৰাখিবা যেতিয়া ৰিলেশনশিপৰ কথা কম এই তিনিটাৰ সদায় মিডিয়ানটো মাজত থাকিব মিডিয়ান সদায় মাজত থাকে ওকে আইদাৰ mean greater than median greater than mood hobo নহলে mean less than median less than mood hobo okay নহলে is এটা যদি সমান হয় তেতিয়া হলে আমাৰ তো সিমেট্ৰিক্যাল হৈ যায় বুজি পাইছা next question number 8 mood is the middle most frequent value least frequent value maximum frequent value none of this what will be the correct answer
Okay, so here correct answer is C, that is maximum frequent value. Okay, yes, C is the correct answer. Maximum frequent value to আমি mode বুলি কওঁ. Okay, এটা এটো ট্ৰাই কৰা তোমালোকে ইয়াত এটা ক্লাসিফিকেশন দিছে, ইয়াত এটা ডেটা দিছে, ইয়াত ক্লাস ইন্টারভাল CI মানে ক্লাস ইন্টারভেল হা, আৰু F মানে হৈছে ফ্রিকুয়েন্সি. Okay, class interval আৰু frequency দিছে সোয়া. Class interval 0 to 10, 10 to 20, 20 to 30, 30 to 40, 40 to 50 এনেকে দিছে আৰু ইয়াৰ frequency বিলাক দিছে, অৰ্থাৎ 0 to 10 ৰ পৰা 20 মানে 20 টাইমছ অকাৰ হৈছে এটো কৈছে, বা 0 to 10 ৰ ভিতৰত 20 জন মানুহ আছে এনেকে তোমালোকে ধৰি ল'ব পাৰা, বা 10 ৰ পৰা 20 ভিতৰত যেনিবা 30 জনে marks পাইছে, 20 to 30 ভিতৰত 24 তেনেকে তোমালোকে observe কৰিব পাৰা এই ডাটা সেটখন. সো কোৱেশ্চনটো ইয়াত দিছে the sum of lower limit of model class, ভালকে শুনি লবা, sum of lower limit of model class and median classes. এতিয়া ইয়াত দুটা word দিছে, model class আৰু median class. এতিয়া ইয়াৰ পৰা তোমালোকে find out প্ৰথমতে কৰি ল'ব লাগিব কোনটো আমাৰ মডেল ক্লাস হয় আৰু কোনটো আমাৰ মিডিয়ান ক্লাস হয়, আৰু হিহত দুটাৰ লোৱাৰ লিমিটটোৰ সামেশনটো লাগে. ওকে, সো মডেল ক্লাসটো উলিয়াবলে একেবাৰে সহজ, মিডিয়ান ক্লাসটো অকমান দেখাই দিম. মডেল ক্লাসটো কোনটো হ'ব, যোনটো একদম হাইয়েস্ট ফ্রিকুয়েন্সি হয়, F4 ফ্রিকুয়েন্সি. ইয়াত হাইয়েস্ট ফ্রিকুয়েন্সি ক'ত আছে, 20, 30, 24, 40, 18. সো 40 হৈছে আমাৰ হাইয়েস্ট ফ্রিকুয়েন্সি. ঠিক আছে, অর্থাৎ আমার মডেল ক্লাস হয়েছে 30 to 40. সো এটা বস্তু আমি পালো, ইয়াত মডেল ক্লাসটো হল আমার 30 পৰা 40 হয়. আৰু ইয়াত কৈছে লোৱাৰ লিমিট অফ মডেল ক্লাস, অর্থাৎ লোৱাৰ লিমিট মানে কি 30 হ'ব আমাৰ লোৱাৰ লিমিট আৰু 40 হ'ব আমাৰ আপাৰ লিমিট. ওকে, সো মডেল ক্লাসৰ লোৱাৰ লিমিটটো আমি 30 পালো. এটা নেক্সট কৈছে মিডিয়ান ক্লাস, মিডিয়ান ক্লাসৰো আমাৰ লোৱাৰ লিমিট উলিয়াব লাগিব. সো মিডিয়ান ক্লাস উলিয়াবৰ কাৰণে এই যে ফ্রিকুয়েন্সি বিলাকৰ আমি কিউমুলেটিভ ফ্রিকুয়েন্সি উলিয়াব লাগিব. কিউমুলেটিভ ফ্রিকুয়েন্সি আমি ফ্রিকুয়েন্সি বিলাকক এড কৰি পেলাই যোনটো পাওঁ, এইখন টেবুলত মই তোমালোকক দি দিছো. ইয়াত চোৱা, এই সেম টেবুল হয়, সেম টেবুলখন মই এনেকে ভাৰ্টিকেলি আমি প্ৰেজেন্ট কৰি ললো. সো ইয়াৰ পৰা আমি কিউমুলেটিভ ফ্রিকুয়েন্সিখিনি উলিয়াইছো. কেনেকৈ উলিয়ালো, ইয়াত 20 আহিলে 20 প্লাস 30 50 হ'ল, 50 প্লাস 24 74 হ'ল, 74 প্লাস 40 আমাৰ কি হ'ল 114, 114 ৰ পৰা 18 আমাৰ 132 হ'ল. ওকে, কিউমুলেটিভ ফ্রিকুয়েন্সিখিনি উলিয়ালো, কিহৰ কাৰণে উলিয়ালো, টু ফাইন আৱাৰ মিডিয়ান ক্লাস, মিডিয়ান ক্লাস উলিয়াবৰ কাৰণে. আৰু ইয়াৰ আমাৰ টোটাল ফ্রিকুয়েন্সি হৈ গ'ল 132. 132 লগত আমি 2 ডিভাইড কৰিলে আমি 66 পাম. ওকে, এই 66 টো কোনটোত এপিয়াৰ হ'ব, সোৱা 20 50 74, অৰ্থাৎ 50 পৰা 74 ৰ ভিতৰত আমাৰ এপিয়াৰ হ'ব. অৰ্থাৎ আমি হাইয়েস্ট ফ্রিকুয়েন্সি বুলি গম পালে 20 পৰা 30 এই মডেল ক্লাস টু হ'ব. ওকে, মিডিয়ান ক্লাস টু আমাৰ 20 to 30 হ'ব, যেহেতু 66 টু আমাৰ 50 পৰা 74 ৰ ভিতৰত থাকে. সো আমি কি পাইছিলো আগৰবাৰ, আমি হোৱাট ইজ কল 30 পৰা 40 আমি মডেল ক্লাস পালো. ঠিক আছে, মডেল ক্লাসটো পালো, আৰু 20 পৰা 30 এটো আমাৰ হৈ গ'ল মিডিয়ান ক্লাস. ঠিক আছে, মডেল ক্লাস আৰু মিডিয়ান ক্লাস দুটা বেলেগ বেলেগ বস্তু হয়. আৰু ইয়াৰ লোৱাৰ লিমিটটো হৈছে কিমান, মডেল ক্লাসৰ লোৱাৰ লিমিট 30, মিডিয়ান ক্লাসৰ লোৱাৰ লিমিট হৈছে 20. সো 30 প্লাস 20 আমাৰ কি হ'ব 50, যোনটো আমাৰ আনসাৰ. ওকে, সো ইয়াত চোৱা কি সুধিছিলে প্ৰশ্নটো, যে লোৱাৰ লিমিট অফ দা মডেল ক্লাস এন্ড মিডিয়ান ক্লাসৰ সামেশন সুধিছিলে, অৰ্থাৎ আনসাৰ হ'ব আমাৰ 50. ইয়েস, 50 ইজ দা আনসাৰ. ওকে, বুজি পাইছা সকলোৱে, এনেকুৱা ধৰণৰ প্ৰশ্ন দিলে সহজে তোমালোকে কৰিব পাৰিবা. প্ৰেক্টিস কুৱেশ্যনৰ দুটামান মই তোমালোকক দি দিম, পাছত কৰি চাবা. ইয়েস, 50 ইজ দা আনসাৰ. Next question number 10, cumulative frequency curve is also known as. Cumulative frequency আমি বুজি পালো, আমি frequency খিনি আমি যদি সামেশন কৰো তেতিয়া হলে আমি cumulative frequency পাও. সো cumulative frequency আকৌ আমি ডায়াগ্ৰামেটিক্যালিও দেখাব পাৰো. সো কোৱেশ্চনটো হেতুৱে সুধিছে যে cumulative frequency curve আমি কি বুলি কওঁ. ওকে, cumulative frequency curve, histogram, ogive, bar graph, median. Yes,
it is ogib বুলি কোৱা হয় okay cumulative frequency actually it is a graphical representation of cumulative frequency আমি graphically cumulative frequency ogibৰ দ্বাৰা represent কৰিব পাৰো okay cumulative frequency যদি আমি চাও y axis ত আমি cumulative frequency খিনি লিখিম against the class boundary x axis okay so yat soa tumaloke a ogif jak ami cumulative frequency যে গ্রাফিক্যাল রিপ্রেজেন্টেশন বুলি ক দুটা প্রকার থাকে লেস দেন ogif and more than ogif লেস দেন ogif যেতিয়া আমি আপার ক্লাস ইন্টারভেল টু পুট করো আপার ক্লাস বাউন্ডারিজ বিলাক আমি পুট করো আর more than ogif হৈছে যেতিয়া আমি লোয়ার ক্লাস বাউন্ডারি বিলাক পুট করো এতিয়া যেতিয়া লেস দেন ogif আর more than ogif এনেকে যেতিয়া আমি ড্র করো তেতিয়া হলে ইয়ার যোনটো মিডল পয়েন্ট হয় তাক আমি কি বুলি ক মিডিয়ান বুলি ক okay so etu monot rakhiba the point where the two ogifs intersects gives the median of the data set okay so median is a graphical representation of cumulative frequency and when two cumulative frequency intersect each with other অর্থাৎ less than and more than ogif jete itu hitu intersect kore juntu point ot intersect koribo tak ami median বুলি কওঁ okay next question at jao 11 staff of a table is the so etu ami last mock test 3 to discuss korisilu olop belek dhonor asil question tu so yat shuddho uttor tu kwa so here D is the answer okay D is the answer left part of the table describing the rows okay মানে লেফট পার্ট অফ টেবল ডেসক্রাইবিং দ্য রো কি এনেকা আমাৰ টেবুলখন আছিলে আমি যদি দুটা ভাগত ভাগ কৰো এফালে আমাৰ কি আছিলে কলম আৰু এফালে আমাৰ ৰ ওকে আৰু এই পাৰ্টটোক আমি স্টাফ বুলি কওঁ ৰাইট so component of table statistical analysis are important topic হয় so হেতু তোমালকে পঢ়িব লাগিব yes D is the correct answer okay টেবুলখন তোমালকে চাই লোৱা staff heading right so এখিনি ৰ খিনি আমি ডেসক্রাইব কৰো ৰ এন্ট্রিজ বিলাক সো ইয়াক আমি স্টাফ বুলি কওঁ অৰ্থাৎ লেফট পার্ট অফ দা এটো লেফট সাইডে আছে এটো হল আমাৰ রাইট সাইড রাইট রাইট সাইডৰ যোনখিনি আমাৰ কলম হেডিং হয় রাইট সাইডে সদায় কলম হেডিং থাকে সো ইট ইজ কল্ড ক্যাপশন ওকে ক্যাপশন বুলি কয় মানে রাইট পার্ট অফ দা টেবল ডেসক্রাইবিং দা কলম হেতু হ'ব আমাৰ caption আৰু left part of the table describing rows it is called staff and উপৰ একদম table number থাকে then title of the table থাকিব এটোৱে ফৰমেটত থাকে মেইনলি ওকে কিছুমানে টাইটেল আগত দিয়ে টেবুল নাম্বাৰ পাছত দিয়ে that is wrong হেতু আমাৰ শুদ্ধ নহয় তাৰ পাছত কিবা যদি এক্সপ্লেইন কৰিব লগা থাকে কিছুমান এক্সপ্লেইন কৰিব লগা থাকে নহয় টেবুলত তাত আমি কি দিও ফুটনোট বুলি এটা দিও হেতু তলত থাকে ফুটনোট দেন সোর্স অফ দা টেবুল থাকিবই লাগিব যিকোনো টেবুলৰ সোর্স থাকিবই লাগিব ঠিক আছে নেক্সট কোৱেশ্চন এখিনি মই ডেসক্রাইবে কৰা আছে যিখিনি কলো এই স্লাইডটো তোমালকে এবাৰ পঢ়ি লবা next question classification data based on geographical differences of the data is classification of data based on geographical differences যিকোনো data set এটাক আমি geographically যদি আমি প্রেজেন্ট কৰো geographical differences or basis ত আমি data collect কৰো বা প্রেজেন্ট কৰো তেতিয়া হলে তাক কেনুকা ধৰণৰ ক্লাসিফিকেশন বুলি কোৱা যায় qualitative quantitative spatial chronological so what will be the correct answer it is answer C yes spatial C ji hokole dise shuddho uttor so yes C geographical differences ami classification kore tak spatial classification buli kowa jay okay next question number 13 whether classification in done first or tabulation প্রশ্নটো দিছে classification প্রথমতে কৰো নে tabulation প্রথমতে কৰো okay option homuk সোৱা classification follows tabulation classification precedes tabulation both are done simultaneously no criteria so what will be the correct answer
Okay, question number 13. Looking for the first correct answer. C বুলি দিছে অসীমে. C is not the answer. C correct নহয়. A correct নহয়. So B is the answer. Classification precede tabulation. Classification প্ৰথমতে কৰো, তাৰপিছত আমি tabulation কৰো. Okay. Next, question number 14. Arrangement of data according to some logical order is termed as. Okay. So, কোৱা logical order. আমি গম পাইছিলো যে data যদি আমি geographical differences কৰো তেতিয়া হলে তাক special classification বুলি কোৱা হয়. Okay. আৰু যদি arrangement of data on some logical order, so ইয়াক কি বুলি কোৱা যায়? Collection series, sample series, statistical series, none of the above. So here correct answer is option C. Statistical series বুলি কোৱা. Actually statistical series or আমাৰ definition টো এটো হয় যে যিকোনো data set আমি যেতিয়া এটা logical order যেতিয়া আমি arrange কৰো তাক statistical series বুলি কোৱা হয়. Okay. So যিকোনো আমাৰ data set সদায় statistically significant হ'ব লাগিব. Statistical series এটা হ'ব হলে এটা logical order আমি সজাব লাগিব, whether ascending or descending, whatever it is. Okay. Question number 15. In temporal classification, data are classified on the basis of. So temporal classification data কেনেকে আমি classify কৰো? Data বিলাক location wise, time wise, originality নে purpose wise? What will be the correct answer? Question number 15. Okay, so ইয়াৰ শুদ্ধ উত্তৰটো হ'ব B, that is time. Okay. Geographical classification on the basis geographical classification টোক আমি special বুলি কওঁ. Okay. Temporal classification টো মানে হৈছে data are arranged in some logical order, তাক আমি statistical analysis বুলি আমি কওঁ, statistical series বুলি আমি কওঁ. ঠিক আছে. Next, question number 16. Subdivided bar diagram is used to. Subdivided bar diagram ক'ত ব্যৱহাৰ কৰা হয়? Study relation between different component to compare different component of a variable, either A or B, both A and B. So ইয়াত প্ৰশ্নটো উঠিছে subdivided bar diagram. Okay, তোমালোকে bar diagram শুনিছা? এনেকুৱা ধৰণৰ bar diagram বিলাক. এতিয়া প্ৰশ্নটো সুধিছে subdivided bar diagram আমি ক'ত ব্যৱহাৰ কৰো? Yes, B is the correct answer. D is the correct answer. Both A and B are correct. Okay, আমি relation বিচাই relationৰ দেখাব গলে আমি subdivided বা কিবা data যদি compare কৰিবলৈ হয় তেতিয়া হলেও আমি subdivided bar diagram use কৰো. ইয়াতে তোমালোকক মনত পেলাই দিছো, this is the subdivided bar diagram. এনেকে যেতিয়া আমি classify কৰো, sub 1, sub 2, sub 3 এখিনি মানে colors বিলাক change হৈছে নহয়, so it is called subdivided bar diagram. Okay, আৰু এটো just যদি এটা কালাৰ আমি দেখাও, এটা এনেকে যদি আমি কিবা যদি দেখাও তেতিয়ালে এটোক simple bar diagram বুলি কোৱা হয়. তাৰছত broken bar diagram আছে. Okay, question number 17. Series of statistical data with one variable only is called. So series of statistical data with one variable. অকল এটা variable আছে. For example, age এটা আমাৰ variable হ'ব পাৰে. Okay. Height আমাৰ এটা variable হ'ব পাৰে. So অকল এটা variable থকা statistical data আমি কি বুলি কওঁ? None of the above, discrete, continuous, individual series. This is very important topic actually. Statistics or আৰম্ভণিতে আমি এবিলাকে শিকো. It is called, yes, the individual series বুলি কোৱা হয়. Okay, individual series only one variable থাকে. যেতিয়া discrete series কথা কওঁ কেতিয়াবা কি হয় individual series টো আমি কিমান লিখি থাকিম? আমি for example age লিখি আছো 15, 16, 17,
20 30 আমি কেনে কিমান লিখি থাকিম খুব বেছি আমি খুব বেছিছে বেছি 100টা লিখিম তাৰ পাছতটো আমি লিখি থাকিব নোৱাৰো ৰাইট সো এটুক আমি কি কম ইন্ডিভিজুৱেল সিৰিজ যেতিয়া আমাৰ বহুত বেছি হৈ যায় ডাটা সেটটো আমাৰ ভলিউমটো যেতিয়া বেছি হৈ যাব তেতিয়া আমি ডিসক্ৰিট সিৰিজ কৰো আৰু যেতিয়া ৰেঞ্জত আমি দেখাও যেনেকে 0 to 5 5 to 10 10 to 20 এনেকে যদি আমি ৰেঞ্জত দেখাও তেতিয়া হলে আমি কন্টিনিউয়াস আমি statistical data ব্যৱহাৰ কৰো okay so ইয়াৰ শুদ্ধ আনসাৰটো হ'ব ডি that is one variable individual series ক্ষেত্ৰত হয় so statistical series on the basis of characteristics time series data আমি ভাগ কৰিব পাৰো time series মানে on the basis of time okay for example 1990 ৰ পৰা আমাৰ 1991 এনেকে আহি থাকিব ডট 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 2025 লৈকে আমাৰ for example poverty data টো লাগে okay so etuk ami ki buli kom time series data buli kom which is based on time okay then spatial series on the basis of location or geography ঠিক আছে আমাৰ state wise jeniba amak data lage poverty amar haryana kiman bihar kiman ahomor kiman hetu ami on the basis of location or ba geography buli ko tak ami kom spatial series then amar condition series on the basis of purpose or condition kiba jodi specific conditions আছে for example আমি অসমৰ জেনিবা স্লাম এৰিয়া ডাটা বিলাকে আমাক লাগে সো এটা কন্ডিশনস আছে তাত ওকে তাক আমি কন্ডিশনাল ডাটা সিৰিজ বুলি কওঁ সো যেতিয়া ডাটা অন দা বেসিস অফ কনস্ট্ৰাকশন আমি ক্লাসিফাই কৰো তেতিয়া হয় ইন্ডিভিজুৱেল সিৰিজ ডিসক্ৰিট সিৰিজ এন্ড কন্টিনিউয়াস সিৰিজ ওকে next question number 18 the data recorded according to standard of education like illiterate primary secondary graduate technical etc will known as dash classification yat koise jetia ami standard on of education ot আমি ডাটা বিলাক যেতিয়া ক্লাসিফাই কৰো জেনিবা কোনোবা এজন ইলিটাৰেটত হুমাব কোনোবা প্ৰাইমেৰী এডুকেশন কমপ্লিট কৰা হুমাব কিছুমান সেকেন্ডাৰী এডুকেশন কিছুমান গ্ৰেজুৱেট কিছুমান টেকনিক্যাল so tetia ami henekwa data set to ki data set buli kom quantitative classification geographical classification qualitative classification ne chronological classification so standard of education etue hoise amar variable to okay so standard of education quantitative or ahibo ne qualitative ne geography ne chronological or ahibo kuntu hobo a dise sobe a dise CU dise yes C is the correct answer ito amar qualitative hobo because ito amar quality hoy right ami illiterate primary secondary so it is a qualitative classification option C is the correct answer eduka proshon tumalokor ahibo question number 19 when for some countries magnitudes are small and for other magnitudes are very large to portray the data it is preferred to construct deviation bar diagram, duodirectional bar diagram, broken scale bar diagram, any of the above. Very important question. Yate soa koise for example kisuman country India janiba amar poverty ratio to 30 okay 30% ba amar poverty ratio no hoy income to lo income for example India বহুত বেছি হৈ যাব রাইট ইয়াৰ পৰিমাণটো বহুত বেছি হৈ যাব কোটিত হৈ যাব ঠিক আছে কিন্তু USA লগত নিমিলে বা আমাৰ ভুটান নিচিনা কান্ট্ৰি বহুত কম হয় ইনকামটো ইন্ডিয়াৰ বেছি USA বেছি হ'ব কিন্তু ভুটানটো বহুত কম মানে ম্যাগনিটিউডটো বহুত বেছি কিছুমান কান্ট্ৰি আৰু কিছুমান কান্ট্ৰিৰ ম্যাগনিটিউডটো বহুত কম সো এনেকুৱা ধৰণৰ ডাটা বিলাকক আমি দেখাব হলে আমি কি কৰো yes broken scale bar diagram ব্যৱহাৰ কৰো এটা এই পিকচাৰটো সোৱা 0 পা 250 250 পৰা 500 500 পৰা 750 তাৰ পৰা ডাইৰেক্ট আমাৰ 5000 পাই গৈছে অৰ্থাৎ কিছুমানৰ কাৰণে 5000 হয় কিছুমানৰ কাৰণে আৰু কম হয় ম্যাগনিটিউড টু কিছুমানৰ সৰু কিছুমানৰ ডাঙৰ তো তেতিয়া আমি কি হয় তেতিয়া আমি আমাৰ আমি যদি সিম্পল ডায়াগ্ৰাম আকো তেতিয়ালে ই বহুত ওপৰলৈকে যাব ৰাইট সো আমি কি কো ব্ৰকেন কৰি দিও এতে ভাঙি দিও ডাটা সেটটো ঠিক আছে সো কেতিয়া কিহৰ কাৰণে ভাঙো কাৰণ ম্যাগনিটিউড
আমাৰ কিছুমানৰ ডেভিয়েশ্যন বহুত আছে কিছুমানৰ সৰু কিছুমানৰ লাৰ্জ সো ইন দিস কেস আমি এনেকুৱা কৰিব পাৰো okay then question number 20 details are shown by মানে in a statistical table okay in a statistics details are shown by chart tabular presentation both A and B none of this এয়া শুদ্ধ উত্তৰটো কি হ'ব B that is tabular presentationত আমি ডিটেইলস দেখাব পাৰো টেবুল আকাৰত আমি ডিটেইলস বিলাক লিখি দিব পাৰো ওকে কিন্তু ডায়াগ্ৰাম হলে আমি ডিটেইলস তাত লিখিব নোৱাৰো ডায়াগ্ৰাম ইজ এ প্ৰেজেন্টেশন অফ এ টেবুলাৰ ফৰ্ম ওকে ডায়াগ্ৰামত আমি বস্তুটো ফোকাস কৰো আমি ধুনিয়া দেখিবৰ কাৰণে টেবুলাৰ প্ৰেজেন্টেশনত আমি ডেসক্ৰাইব কৰিব পাৰো কিবা এটা সো ডিটেইলস আৰ shown by টেবুলাৰ প্ৰেজেন্টেশন ওকে 21 dash of the data refers to the arrangement of figures in such form that comparison of the mass of similar data may be facilitated and further analysis may be possible. Quite key humabo organization of data refers to arrangement of figure hobo ne collection of data refers to arrangement of figure interpretation ne analysis hobo so a dash tut ki ahibo গুটেই কিটা এবাৰ ভালকে ইয়াত এড কৰিছোৱা অৰ্গেনাইজেশনটো এড কৰিছোৱা কালেকশনটো এড কৰিছোৱা কোনটো মিলিব অৰ্গেনাইজেশন অফ ডাটা ৰেফাৰ্স টু দা এৰেঞ্জমেন্ট অফ ফিগাৰ্স in such a form that comparison of mass of similar data may be facilitated and further analysis may be possible so ya shuddha uttortu hobo yes A is the correct প্ৰজ্ঞানে দিছে organization of data refers to arrangement of figures যাতে আমি ফাৰ্দাৰ তাক এনালাইসিস কৰিব পাৰো ফাৰ্দাৰ এনালাইসিস বুলি হটটো আছে দেখিছা সো ফাৰ্দাৰ এনালাইসিস can may be possible সো হেকাৰণে আমি অৰ্গানাইজ কৰো ৰাইট নেক্সট কোৱেশ্চন the column heading of a table are known as column heading কি বুলি কোৱা যায় অলপ আগতে মই তোমালোকক টেবুলখন দেখাইছিলো মনত আছে সাকে সকলোৰে the column heading raw heading to আমি কি বুলি কওঁ stab বুলি কওঁ right column heading to আমি কি বুলি কম column heading of a table stab বুলি কম ne subtitle বুলি কম ne reference notes বুলি কম ne caption বুলি কম yes it is known as caption option D is the correct answer yes raw heading is known as tab aru column heading is known as captions question number 23 there are two class interval duta class interval er kotha koise 0 to 10 and 10 to 20 okay if a student scores 10 mark jodi student ejone 10 number paয় আৰু দুটা আমাৰ ক্লাস ইন্টারভেল আছে 0 to 10 10 to 20 then he should be included in which class interval so এই 10 নম্বৰ পোৱা লৰা জনে 0 to 10 ৰ গ্ৰুপত হুমাবো নে 10 ৰ পৰা 20 গ্ৰুপত হুমাবো yes শুদ্ধ উত্তৰটো কি হ'ব কোৱা A right 10 ৰ পৰা 20 যোনটো ক্লাস ইন্টারভেল হয় হি তাত হুমাব ওকে 10 ৰ পৰা যিকোনো এটাতে হুমাব দুইটাতে নুহুমায় next question the heading of row given in the etu akko question tu ahile ki nohok try kora the heading of rows given in the first column of a table are known actually question to answer to eke hoy question or pattern to beleg ke hudha goise the heading of rows given in the first column of a table are known as what it is tab right so ajir hekhor to proshno in an economy
GDP deflator is found to be 110 for current year. If GDP has registered an annual growth of 15% in the same year, then the rate of growth of real GDP will be. কিন্তু ইয়াতে কিউমুলেটিভ ফ্ৰিকুৱেঞ্চি কথা সোধা নাই প্ৰজ্ঞান Okay, so GDP deflator is found to be 110 বুলি কৈছে Okay, আৰু if GDP has registered an annual growth of 15%, এটা সোয়া প্ৰথমতে GDP deflator মানে কি হয় GDP deflator it is a indicator of inflation বুলি ক'ব পাৰা ঠিক আছে it is a indicator of inflation so GDP deflator 110 means আমি সদায় 100 ৰ পৰা যদি বাহে 10% আমাৰ ইনফ্লেশন হৈছে বুলি আমি ভাবো সো 100 ৰ লগত আমি 10 কৰিলে 110 হ'ব এটি যে জিডিপি ডিফ্লেটৰ এ 10% আমাৰ কি হৈছে ইনফ্লেশন হৈছে বুলি আমি কওঁ ঠিক আছে সো 110 ওলালে জিডিপি ডিফ্লেট যদি কোনোবা এখন ইকোনমিক আমি ইনফ্লেশন কিমান হৈছে আমি জানিব লাগে আমি জিডিপি ডিফ্লেটৰ পৰা চাব পাৰো ওকে সো কারেন্ট ইয়ারত 110 বুলি কৈছে জিডিপি ডিফ্লেটৰ if GDP has registered an annual growth of 15%, so GDP growth hoise amar 15% for the current year. Okay, same year madhuli kola no hoy current year ote 15% grow hoise. Then growth of real GDP kiman? Okay, real GDP nominal GDP অর্থাৎ সেম ইয়ার বুলি কোৱাৰ লগে লগে কারেন্ট ইয়ারত পৰিলে কারেন্ট ইয়াৰত মানে অর্থাৎ নমিনাল জিডিপি এটো মনত ৰাখিবা নমিনাল জিডিপি মানে কি হয় মই তোমালোকক কৈছিলো নমিনাল জিডিপি যেতিয়া কারেন্ট ইয়াৰত আমি বস্তুবিলাকৰ প্ৰাইস খিনি ক্যালকুলেট কৰি জিডিপি উলিয়াও তাক আমি নমিনাল জিডিপি বুলি কওঁ অর্থাৎ আমি জিডিপি উলিয়াবলে কারেন্ট ইয়াৰৰ প্ৰাইসটোৱে আমি লৈছো তাক কম আমি নমিনাল জিডিপি আৰু ৰিয়েল জিডিপি আমি কাক কওঁ যেতিয়া আমি কোনোবা এটা বেস ইয়াৰত লৈছো 2025 চনৰ জিডিপি কোনোবা এটা বেস ইয়াৰৰ প্ৰাইসত লৈ পেলাই ক্যালকুলেট কৰিছো জিডিপি তেতিয়াক আমি ৰিয়েল জিডিপি বুলি কওঁ ওকে আৰু উইথ দা হেল্প অফ নমিনাল এন্ড ৰিয়েল জিডিপি আমি জিডিপি ডিফ্লেটৰ উলিয়াব পাৰো এতিয়া ইয়াক কৈছে গ্ৰোথ অফ ৰিয়েল জিডিপি কিমান যদি তোমালকে জিডিপি ডিফ্লেটৰ নমিনাল জিডিপি এন্ড ৰিয়েল জিডিপি যদি ফৰ্মুলাটো জানা তেতিয়াহলে ইট ইজ ইজি ইয়াত মই ফৰ্মুলাটো দি দিছো আনসাৰটো তোমালকে কৰিবা ঠিক আছে এতিয়া সোৱা জিডিপি ডিফ্লেটৰ উলিয়াবলে হলে আমি নমিনাল জিডিপি ডিভাইডেড বাই ৰিয়েল জিডিপি এন্ড মাল্টিপ্লাইড বাই 100 কৰো অৰ্থাৎ আমি ইয়াতে নমিনাল জিডিপি ডিভাইডেড বাই ৰিয়েল জিডিপি ওকে multiplied by 100 এই ফর্মুলাটো এপ্লাই কৰিলে আমি কি পাম জিডিপি ডিফ্লেটৰ পাম সো এই ফর্মুলাটো পাই তোমালোকে আনসার উলিয়াব পাৰিবা ৰেট অফ গ্ৰোথ অফ ৰিয়েল জিডিপি উলিয়াব দিছে সো এইটো উলিয়াব দিছে আমাক ৰেট অফ গ্ৰোথ অফ ৰিয়েল জিডিপি উলিয়াব দিছে সো সিম্পল হয় সো ট্রাই কৰা কৰা এতিয়া ওকে সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ 5% ওকে 5% যাৰ যাৰ ওলাইছে শুদ্ধ হৈছে ইয়াতে কৰি থোৱা আছে তোমালোকে চাই লোৱা So GDP deflator hoise etu formula nominal GDP divided by real GDP okay this is multiplied by 100 already percentage ote ase jehetu real GDP is equal to ki hobo nominal GDP ki hol okay nominal GDP minus inflation rate okay এটা সোয়া ইয়াতে এটা ট্রিক্স আছে ট্রিক্সটো হল যে রিয়েল জিডিপি 5% ওলালে নেকি কাবাৰ yes option a হ'ব ইয়াতে 5% হ'ব আনসাৰটো ইয়াত সোয়া নমিনাল জিডিপি টো কি হয় নমিনাল জিডিপি হয় আমাৰ কারেন্ট ইয়াৰৰ জিডিপি ওকে কারেন্ট ইয়াৰৰ জিডিপি means it is called inflation adjusted GDP অর্থাৎ inflation ইয়াত থাকে
ওকে ইনফ্লেশ্যনটো ইয়াতে ইনক্লুড হৈ থাকে সো নমিনেল জিডিপি পৰা আমি ইনফ্লেশ্যন ৰেটটো যেতিয়া আমি মাইনাস কৰোঁ তেতিয়া হলে আমি ইয়াতে পাওঁ ৰিয়েল জিডিপি বুজি পাইছেনে কথাটো সো জিডিপি ডিফ্লেটৰ 110 বুলি ইয়াত আছে ওকে 110 দ্যাট মিন্স 10% আমাৰ ইনফ্লেশ্যন ৰেট হয় মই প্ৰথমতে যোনটো কথা কৈছিলো নমিনেল জিডিপি আমাক দিয়া আছে 15% নমিনেল জিডিপি সো এই 10% টো যদি মাইনাস কৰিলো তেতিয়া হলে আনসাৰ হ'ব 5% বুজি পালা এন এই যোনটো ফৰ্মুলা হয় এই ফৰ্মুলাটো তোমালোকে মনত ৰাখি থবা ওকে সো আজিৰ কাৰণে ইমানখিনি এটা কোৱেশ্চনো আছে তোমালোকৰ কাৰণে সো কোৱেশ্চনটোলৈ যোৱাৰ আগত তোমালোকক মই কৈ থৈছো যিসকলে JDO দিম বুলি ভাবিছা ফুল লেন্থ মক টেষ্টটো লৈ ল'বা ওকে আৰু JDO ফুল কোৰ্সটো আছে যিসকলক লাগে ল'ব পাৰিবা তোমালোকে এন্ড আজিৰ কোৱেশ্চনটো হৈছে এইটো তোমালোকৰ এইটো হোমৱৰ্ক হয় সকলোৱে কমেন্ট সেকশনত দিবা ইয়াৰ আনসাৰ কি হ'ব ওকে comment section diba homework to find the median of the run made by player in 5 T20 matches okay so ekhini dia ase yar pra median uliabo lage so hokolwe try kori answer to comment section diba moi next class ot tumalokok kom ya answer to and also tumaloke screenshot loi thobo para answer question to and also mock test 4 ত আমাৰ এটা ভুল হৈ আছিল ভুলটো হৈছে এৱাৰ্ড যে আছিল এৱাৰ্ডছৰ যোনটো আমি mock test দিছিলো তাত বানু মুস্তাখৰ যোনটো হাৰ্ট ল্যাম্প ঠিক আছে এই কোৱেশ্চনটো যে আছিল ইন্টাৰনেশনাল বুকাৰ প্ৰাইজ 2025 ত বানু মুস্তাখৰ হাৰ্ট ল্যাম্পে পাইছে সো এই হাৰ্ট ল্যাম্পখনত কি ডেসক্ৰাইব কৰা আছিল প্ৰশ্নটো খুদিছিলে সো মই অপচন এ বুলি কৈছিলো এ শুদ্ধ নহয় অপচন সি হ'ব এভৰিডে লাইভছ অফ উইমেনছ এণ্ড গাৰ্লছ ইন এ পেট্ৰিয়াৰ্কেল কমিউনিটি ইন সাউদাৰ্ণ ইণ্ডিয়া হ'ব ঠিক আছে অপচন সি ইজ দ্য কাৰেক্ট আনসাৰ Option C is the correct answer yate. So mock test 4 or junto awards ami discuss korisilu. So hetu correct kori loba question number 4 asile. Question number 4 answer to hobo C. Okay. So iman khini aji series to iman khini asile. I hope tumalukor helpful hol series to tumalukor karone kenekwa dhৰণৰ questions ahibo topic gita tumaluke note down kori thoba jun gita topic or ma question disu and also statistical techniques bilak sampling technique bilak aji yat discuss korna hetu belek eta class ot ami aji discuss korim hetu aji basic kisuman question discuss korilu so yes that's all for tonight and video to share koriba hokolor logot aru bhal lagile like kori thoi jaba likes bilak tumalge nokora jiman manuhe sai tatke kom manuhor likes ahe video bilakot so likes to koribo lage bhal lagile tetia amaru bhal lage video komuh dibole session komuh dibole okay so that's all for today thank you everyone and good night to you all and best wishes for your examination thank you Okay, median 44 ulale বহুতৰে ঠিক আছে বাৰু মই নেক্সট ক্লাছত তোমালোকক ইয়াৰ সলিউশনটো সকলোকে দিম